নমস্কার, ভালনে আপোনালোকৰ? আজি আমাৰ গৃহস্থৰ জন্মদিন আছিল, তাতে অকণমান কিবা কিবি ৰান্ধিছিলোঁ ঘৰুৱাকৈ, তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি আহিলোঁ। এয়া হৈছে ইলিছ মাছৰ ভাপা। ইলিছ মাছ লৈছোঁ, হালধি, আদা, নহৰু পেষ্ট, নিমখ আৰু পিহি লোৱা পিঁয়াজ গোটেইখিনি সানি লৈছোঁ। তাতে অকণমান মিঠাতেলো দিম সানোতে। সৰিয়হ মই বটি লোৱা নাই, গুড়ি কৰি লৈছোঁ। গুড়ি কৰিলে তিতা হোৱাৰ হেৰিটো নাথাকে, বটি ল'লে কেতিয়াবা তিতা হৈ যায়। কেঁচা জলকীয়া দিছোঁ, কেঁচা জলকীয়া ফালি দিব যদি জ্বলা খায়, আমাৰ জ্বলা খাব নোৱাৰে কাৰণে মই গোটাকেই দিছোঁ। অলপ মিঠাতেলো দিছোঁ, দি পেলাই ভালকৈ সানি ল'ম। তাতে অকণমান পানী দি দিছোঁ। মই এইখিনি মাইক্ৰ'ৱেভত ৰান্ধিছোঁ, এনেই আপুনি টিফিন এটাত ভৰাই ঢাকন মাৰি কুকাৰত বা কেৰাহীত দি দিলে হ'ল। সানি মেলি ওপৰত আকৌ অলপ মিঠাতেল দি দিছোঁ। মাইক্ৰ'ৱেভত কৰিলে সোনকালে হয়, বেছি সময় নালাগে, 10 মিনিটতে হৈ যায়। আৰু এয়া লৈছোঁ মই খাচী ৰান্ধিবলৈ। খাচী মাংস বেছি নাই, 1/2 কেজিমান হ'ব। তাতে মই মছলাখিনি সানিম। মছলা জিৰা, ধনিয়া, হালধি, নিমখ, অকণমান জলকীয়া গুড়ি, আদা নহৰু পেষ্ট আৰু মিহিকৈ কাটি লোৱা পিঁয়াজ, সেইখিনি দি আৰু অকণমান গৰম মছলা দিছোঁ মই ঘৰত কৰি থোৱা। অকণমান মিঠাতেল দিছোঁ। এইখিনি এতিয়া ভালকৈ সানি মই 1 ঘণ্টামান থৈ দিম। মই কেকটো কৰিছোঁ পিঠাগুড়ি আৰু আমেৰে। খাবলৈ খুব ভাল হৈছে, মই ৰেচিপিটো পিছত দিম কেতিয়াবা, আজি ৰেকৰ্ড কৰিব সময় নহ'লে। এয়া মই ঢাকি থৈ দিলোঁ। এইফালে মই দাল মাখানি ৰান্ধিব লৈছোঁ। মগুমাহ আৰু মাটিমাহ তিয়াই থৈছিলোঁ, গোটা মগুমাহ গোটা মাটিমাহ ৰাতিয়ে তিয়াই থৈছোঁ। থৈ পেলাই এতিয়া অকণমান সিজাই ল'ম। সিজাওঁতে পিঁয়াজ আৰু নিমখ হালধি দিম। পিঁয়াজ আপুনি দিবও পাৰে নিদিবও পাৰে, অকণমান গ্ৰেভিটো ডাঠ হয় সেইকাৰণে পিঁয়াজ অকণমান দিছোঁ। নিমখ হালধি দিলোঁ, এতিয়া অলপ পানী দিছোঁ। এতিয়া তাতে 3টা হুইচেল মাৰিলে হৈ যাব। গোটেইখিনি দেখুৱাই থকা নাই, বৰ দীঘলীয়া হ'ব নহয়। এয়া মাখানাখিনি অলপ মই ড্ৰাই ৰোষ্ট কৰি ল'লোঁ, ভিডিঅ'টো অন নহ'লে তেতিয়া। তাতে ৰিফাইন দিলোঁ কেৰাহীত, বাটাৰ দিলোঁ আৰু আদা নহৰু বটা দিলোঁ। প্ৰথমে আদা নহৰু বটাখিনি একদম গুণ যোৱালৈকে ভাজি ল'ব। এয়া মই ঘৰত কৰি থোৱা টমেটো পিউৰি দিলোঁ, খুব ডাঠ কৰি থোৱা নাই, পাতলকৈ কৰা টমেটো পিউৰি। এয়া দিছোঁ কাশ্মীৰী মিৰ্চ, জিৰা, জিৰা অকণমান বেছি দিব, ধনিয়া তাৰ 1/2 দিব। এতিয়া ভাজি ভাজি ইয়াৰ বিলাহীখিনি একেবাৰে শুকাই আহিব, ভালকৈ তেল এৰিছে। এতিয়া মই বইল দাইলখিনি দিম। ইয়াত বিশেষ মছলা দিয়া নাই, শেষত অকণমান ইলাচি গুড়ি দিম। আপোনালোকৰ নিজৰ পচন্দৰ কিবা মছলা থাকিলে দিব পাৰে, বা অকণমান কিচেন কিং দিব পাৰে। এতিয়া দালিখিনি হৈ গ'ল, মই ওপৰতে মাখানাখিনি দি দিছোঁ, অলপ পিছত কোমলি যাব। এতিয়া তাত বাটাৰ দিম। বাটাৰ অকণমান বেছিকৈও দিব পাৰে, মই অকণমান ৰান্ধোতে ৰিফাইনৰ লগত দিছিলোঁ সেইকাৰণে অলপ দিছোঁ। অলপ ক্ৰীম দিছোঁ। ৰান্ধি চাবচোন এনেকৈ, খুবেই ভাল হয় খাবলৈ। তাৰ লগতে মই আটাৰ নান কৰিলোঁ। নানৰ ৰেচিপি দিয়া নাই, বেলেগ এদিন দিম, বহুত দীঘলীয়া হৈ যাব ভিডিঅ'টো। কেকৰ আৰু নানৰ ৰেচিপি পিছত দিম।
আটাৰে কৰিছোঁ নান, কিন্তু খুব ধুনীয়া সফট হৈছে আৰু মানে ক্রিস্পি হৈছে ওপৰফালে। এতিয়া মই খাসি মাংসখিনি পাতিবলৈ লৈছোঁ, বেছি তেল দিয়া নাই। এয়া মোৰ ডাল মাখনি হৈ গ'ল। আলু কিটুকুৰা অকণমান ফ্ৰাই কৰি লওঁ। অকণমান ফ্ৰাই কৰি মই ইফালে যাওঁতে আলু কিটুকুৰা অকণমান জ্বলিলেই আকৌ নমাই সেইখিনি কাটি দিছোঁ মই। এতিয়া মাংসখিনি তেলতে দি দিলোঁ। আচলতে যা যোগাৰটো কৰি ল'লে ৰান্ধিবলৈ বেছি সময় নালাগে, গোটেইখিনি মই নিজেই ৰান্ধিলোঁ আৰু সহায় নোলোৱাকৈ। আদা নহৰু এইবিলাক পেষ্ট কৰাই থাকে, সেইকাৰণে ৰান্ধিবলৈ সহজেই হয়। ইলাচি ডালচেনিও গুড়ি কৰি থওঁ। বাকী আৰু পিঁয়াজখিনি কাটি ল'লেই হৈ যায়। পিঁয়াজপাত দুখিলামান দিব। ভালকৈ তেল ফুটাকৈ ভাজিব, তেতিয়া গোন্ধ নাথাকে। আৰু আপোনালোকৰ থাকে যদি অকণমান জাইফলৰ পাউডাৰ দিব। জাইফলৰ পাউডাৰ দিলে খাচীৰ গোন্ধটো কাটি যায়। অকণমান পিহনাত মাৰি দিলে হ'ল জাইফল। এতিয়া ভাজি হ'ল, পানী অলপ দি দিলোঁ। এতিয়া মোৰ এতিয়া ৰেডিয়ে হৈ যাব। চাৰিটা হুইচেল মাৰিলে নমাই দিম। অলপ দেৰি মেৰিনেট কৰা আছিলে, গতিকে সিজিবলৈ বেছি সময় নালাগে। মই সৰহভাগ বস্তু প্ৰেছাৰ কুক কৰোঁ, কাৰণ আমি যদি গৃহিণীয়ে ইন্ধন নবচাওঁ পাছত ল'ৰা ছোৱালীৰ বহুত কষ্ট হ'ব। সেইকাৰণে যিটো ধৰক খৰিৰ জুইত লাহে লাহে ৰান্ধিলে যিটো সোৱাদ হয়, কুকাৰত অলপ কম লাগে সোৱাদটো, হ'লেও কিন্তু সেইটো বচোৱা দৰকাৰী। হৈ গ'ল, চোৱাৰ বাবে ধন্যবাদ।